কি সমস্যাত ভুগি আছে আপোনালোকে কি কৰিব তেনে আপোনাৰ স্কীম কি ভাৰত চৰকাৰৰ যি প্ৰধানমন্ত্ৰী স্কিম আছিলে যি পি এম কিষাণ হয় সেই আঁচনিৰ পৰা আপুনি বঞ্চিত হৈ আছে নেকি সেই আঁচনিক লৈ আপুনি সমস্যা ভুগি আছে নেকি নে আপুনি ইমান দিনে পইচা পোৱাই নাই বা কেই নম্বৰ কিস্তিলে পাইছে আমি

তেনেধৰণে আপোনাৰ ই কে ৱাইচি যিটো চিষ্টেম হয় ফিংগাৰ দি আপুনি কে ৱাই চি ভেৰিফিকেশ্যন কৰিব লাগিব আৰু বেংকত দিলেই নহ'ব ই কে ৱাই চি যিটো ই পি এছ ইনেবল চিষ্টেম কৰিলেহে আপুনি পাব কাৰণ আজিকালি আগতে বেংকৰ একাউণ্টত পইচা দিছিলে এতিয়া সেই একাউণ্টত পইচা নিদিয়ে আপোনাৰ আধাৰ কাৰ্ডত পইচা দিব যিহেতু আহ বহুত আপোনাৰ পি এম কিষাণ অবাবত এনেই পাই আছিলে কাৰণ যিসকলে ধৰক মৃত্যুবৰণো কৰি গৈছে তেখেতসকলে পাই থাকিবলৈ সক্ষম হৈছিলে ই কে ৱাই ফেচিলিটি ইতিমধ্যে দি দিছে কাৰণ আপুনি ফিংগাৰ দিলেহে আপুনি পইচা পাব কাৰণ আপুনি মানুহজন তেতিয়াহে গম পাব যে আপোনাৰ জীয়াই আছে তেনেদৰে আপোনাৰ আধাৰ লিংক কৰি সেই প্ৰচেছ কৰিলেহে আপুনি পি এম কিষাণক সেই দুহেজাৰ টকা পাবলৈ সক্ষম হব আৰু এটা ভাল খবৰ আপোনালোকৰ বাবে নতুনকৈও পি এম কিষাণ আপোনাৰ যি এপ্লাই হৈ আছে মাত্ৰ আপুনি অফলাইন ফৰ্মখন ল'ব ফৰ্মখন ফিল আপ কৰিব ফিল আপ কৰাৰ পিছত আকৌ অনলাইন কৰিব আৰু ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ অফিচত আপুনি জমা কৰি দিয়ক আপুনি সেয়া পাবলৈ সক্ষম হ'ব ভাবক আপুনি যিহেতু তিনি মাহৰ মূৰে মূৰে সেই পইচা আপোনালোক প্ৰদান কৰি আহিছে ভাৰত চৰকাৰ যি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইতিমধ্যে আপোনালোকে জানুৱাৰী মাহত সেই পইচা পাব তেন্তে খৰ ধৰ কৰি আপোনালোকৰ যিখিনি সমস্যা আছে আমি সমাধান কৰিম আপোনালোকে কমেণ্ট কৰক সকলো সমস্যা সমাধান হ'ব যদি আমাৰ ভিডিঅ'টো ভাল পায় তেন্তে আপুনি ছাবস্ক্ৰাইব কৰি থব আপোনাৰ লগতে আপোনাৰ দহজনক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব